তবে আপোনাৰ যা ৰ নিষ্ঠাৰ মডু ফ'ৰ ফাইভ এণ্ড ছিক্স তাৰ আনচৰ কৰি চাৰি থাকিব কাইনা আমি আপোনাক অলৰেডি আনচৰ দাৰিু নিষ্ঠা আপোনাৰ ৰজি ফ'ৰ মডুলৰ পাখা পাখি দশটা কোৱশ্চিন এণ্ড ফাইভ মডুল আপোনালোকৰ দহটি প্লছ তাৰ সতীতি কোচ্চন এণ্ড ছিক্স মডুল আপোনাৰ দশ ট কোচ্চন তাৰ সৈতে পঁচিছ কোৱশ্চিন পঁইত্ৰিছ টিনৰ আনচৰ আমি আপোনাক কৰি চাৰি বৰ্তমান নোটাব কাই নোট আপোনালোকৰ আৱশ্যক ৰ নোট আপোনাৰ খাত লেখি ৰখুচ্ছা বহুত টাইমে হ'ব নোট আমি ডিছকচন কৰি নবা আপোনাৰ মানে সব পি ডফাই ডিমাণ্ড কৰি নিশ্চিতভাৱে আপোনাক কৈ ৰাখিব চাহবি পি ডফ্ৰিপচন দে আপোনাৰ স্ক্ৰিনশট এইটো যাওঁ নচেত আপোনাৰ ইয়াক কাইণ্ট আউট দে ক' হ'ব না সমস্তে এই জিনিছক প্ৰিণ্ট আউট কাঢ়ি নেকি অকে ତ ସମସ୍ତେ ଏଇ ଜିନିଷ ପ୍ରିଣ୍ଟଆଉଉଟ୍ କରିନେଲେ ସମସ୍ତଙ୍କର ସମାନ ପ୍ରିଣ୍ଟ୍ ହେଲେ ଆପଣମାନେ ଅସୁବିଧାରେ ପଡ଼ିବେ ସମସ୍ତଙ୍କର ସମାନ ଗୋଟେ ଗୋଟେ ହ୍ୟାଣ୍ଡରାଇଟିଂ ପ୍ରିଣ୍ଟଆଉଟ୍ ହେଲେ ତେଣୁ ଆପଣମାନେ ଗୋଟେ କାମ କରନ୍ତୁ ଏଇଠୁ ଆପଣ ସ୍କ୍ରିନଟ୍ ନେଇଯାଆନ୍ତୁ ନଚେତ୍ ଡିସକସନ୍ ହେଲା ସମୟରେ ଆପଣ ନୋଟ୍ଡାଉନ ବି କରିପାରିବେ ଭିଡ଼ିଓ ପଜ୍ କରି ନୋଟ୍ଡାଉନ୍ କରିପାରିବେ ଓକେ ଦେଖନ୍ତୁ ରହିଛି ମଡ଼େଲ୍ ଫୋର୍ ନୋଟ୍ ଉଦ୍ଦେଶ୍ୟ କ'ଣ ଶିକ୍ଷାଦାନ ଶିକ୍ଷଣ ପ୍ରକ୍ରିୟାରେ ଲିଙ୍ଗଗତ ଏକୀକରଣର ଉଦ୍ଦେଶ୍ୟ କ'ଣ ଏଇଟା ରହିଥିଲା ଆପଣଙ୍କର ମଡ଼େଲ୍ ଫୋର୍ ତ ଲିଙ୍ଗ ସମ୍ପର୍କିତ ଯେଉଁ ପକ୍ଷପାତ এটা তথাকথিত মনোবৃত্তি চিহ্ন কৰি সমীক্ষা কৰিব কাই আমি সবুৰে বালক বালা ছাত্ৰ ছাত্ৰী সমস্ত আমি তাৰ সবু আমি গোটেই স্পৰ্টছ কৰোঁ মিউজিক চেয়াৰ ঝিয় মানে খেলিবি পুহ মানে খেলি পাৰিবি নাই অকে তো আঠশ মিটৰ ৰেছ আপোনাৰ পুহ মানে খেলিবি ঝিয় মানে খেলি পাৰিবি নাই এইবুলি মনোবৃত্তি আপোনাৰ ৰৈ থাকে এই চব জিনি ৰহা উচিত নুহে আৰু বিভিন্ন বিষয়ে পৰিচালনাৰে লিখি লিংগগত সম্বেদনশীল শৈক্ষিক প্ৰক্ৰিয়া বিকশিত কৰিব ଶିକ୍ଷଣ କାର୍ଯ୍ୟଗୁଡ଼ିକୁ ଲିଙ୍ଗଗତ ସମ୍ବେଦନଶୀଳ ଶ୍ରେଣୀ ପରିବେଶକୁ ପ୍ରୋତ୍ସାହିତ କରିବା ବ୍ୟବହାର ଏବଂ ଗ୍ରହଣ କରିବା ଶିକ୍ଷାର ଅଭିବୃଦ୍ଧି ବାଳିକାମାନଙ୍କ ସଶକ୍ତିକରଣରେ ପାଠ୍ୟକ୍ରମ ଏବଂ ପାଠ୍ୟପୁସ୍ତିକାର ଭୂମିକା ବୁଝିବା କୃତିତ୍ୱ ହାସଲ କରିଥିବା ମହିଳାମାନଙ୍କୁ ଚିହ୍ନଟ କରି ସେମାନଙ୍କର ଅବଦାନକୁ ଉଦାହରଣ ସହ ଚିତ୍ରିତ କରିବା ଆଣ୍ଡ ରାଜନୈତିକ ସାମାଜିକ ସାଂସ୍କୃତିକ ଓ ପରିବେଶଗତ ପ୍ରକ୍ରିୟାରେ ମହିଳାମାନଙ୍କର ଅଂଶଗ୍ରହଣକୁ ସ୍ୱୀକୃତି ଦେବା ଏହା ରହିଛି ବାସ୍ତବିକ ରୂପରେ ଆଣ୍ଡ ପ୍ରସଙ୍ଗ ରୂପରେ କ'ଣ ଆପଣ ଦେଖନ୍ତୁ ଶିକ୍ଷାଦାନ ଶିକ୍ଷଣ ପ୍ରକ୍ରିୟାରେ ଲିଙ୍ଗଗତ ରହିଛି ପରିଚିତ ଏବଂ ବିଦ୍ୟାଳୟ ଶିକ୍ଷା ପ୍ରକ୍ରିୟାରେ ଲିଙ୍ଗଗତ ଦିଗ ଗୁଡ଼ିକୁ ବୁଝିବା শিক্ষক অধ্যক্ষ লুকায়িত পাঠ্যক্ৰম ভূমিকা বুজিব ভাষাগুড়িকৰ শিক্ষাদান মাধ্যমৰ লিংগগত বিচাৰক সমন্নয় নেকি সামাজিক বিজ্ঞানসমূহৰ শিক্ষাদান মাধ্যমতে লিংগগত বিচাৰয় নেবা এখন গণিত শিক্ষাদান মাধ্যমতে লিংগগত বিচাৰ সমন্নয়ে বা বিজ্ঞান শিক্ষাদান মাধ্যমৰ লিংগগত বিচাৰয় নেবা আৰু কাৰ্যসমূহ মাধ্যমৰে লিংগগত বিচাৰ কৰিব এই ষ্টেপ আপোনাৰ फलो चाटङ्ग रूपले देखेका ए फलो चाट्रेस ओके तपाईँ शिक्षादान शिक्षण प्रक्रिया रे। ଲିଙ୍ଗଗତ ପରିଚିତି ଲିଙ୍ଗଗତ ବୋଧଗମ୍ୟତା କିପରି ସାମାଜିକ ସମ୍ବନ୍ଧକୁ ନିର୍ଦ୍ଧାରିତ ନିର୍ଦ୍ଧାରଣ କରେ ବିଭିନ୍ନ ବିଷୟ ପରିଚାଳନାରେ ଲିଙ୍ଗଗତ ସମ୍ବେଦନଶୀଳ ଶୈକ୍ଷିକ ପ୍ରକ୍ରିୟାର ବିକାଶ ହୁଏ ଏବଂ ଲିଙ୍ଗଗତ ସମ୍ବେଦନଶୀଳ ଶ୍ରେଣୀଗୃହ ବିଦ୍ୟାଳୟ ପରିବେଶକୁ ପ୍ରୋତ୍ସାହିତ କରିବା ନିମନ୍ତେ କାର୍ଯ୍ୟ କରେ ଏବଂ ଝିଅମାନଙ୍କ ଶିକ୍ଷାର ଅଭିବୃଦ୍ଧି ଏବଂ ସଶକ୍ତିକରଣ ପାଠ୍ୟକ୍ରମ ପାଠ୍ୟପୁସ୍ତକ ନିର୍ବାହ କରୁଥିବା ଭୂମିକା ମହତ୍ତ୍ୱପୂର୍ଣ୍ଣ ଅଟେ ଏବଂ ଲିଙ୍ଗଗତ ସମନ୍ୱିତ ସମ୍ପର୍କିତ ବିଦ୍ୟା ଯାହା ଆମେ ଅଧ୍ୟୟନ କରୁ तथाकथित तथा पक्षपात मनोब्ति समीक्षमक भावाक प्रश्न सामर्थ्यए ओके अन्ड त विद्यालय शिक्षा प्रक्रियर लिङ्ग यहाँ दिग समाजिक संरचना समाजिक संरचना यहाँ निरन्तर प्रक्रिया जो थिए समस्त व्यक्ति विशेष ओसिक प्रक्रिया एक भूमिका निर्वाह गर লিংগৰ সংজ্ঞা কণ দেখোন সংজ্ঞা এয়া যে মহিলা পুৰুষ তৃতীয় লিংগ মধ্য বা সামাজিকভাৱে নিৰ্ধাৰিত সাংস্কৃতিকভাৱে নিৰ্দিষ্ট পাৰ্থক্য হ'ল লিংগ অৰ্থাৎ লিংগ গোটেই বায়'লজিকা কনচেপ্ট মই আপোনাক নোট বেলেগ এই সমাজ দ্বাৰা সৃষ্টি এক সামাজিক প্ৰক্ৰিয়া সমাজ পৰিবাৰ বিদ্যালয় বিজ্ঞাপন মাধ্যম বজাৰ ইত্যাদি মাধ্যমেৰে লিংগৰ সংজ্ঞা সৃষ্টি হৈছি জনে মহিলা ও পুরুষ মধ্যে শারীরিক পার্থক্য কু সেক্স সুস্থ করে যা প্রকৃতিগত ও অপরিবর্তন এটা হচ্ছে বায়োলোজিকা কনসেপ্ট ওকে সেক্স আেণ্ডর এই দুইটা মধ্যে পার্থক্য কোন পার্থক্য না পুব ঝিও মধ্যে শারীরিক পার্থক্য হচ্ছে আমি তাহলে লিঙ্গ বা সেক্স কোপার এবং জেডার হচ্ছে গোটে সামাজিক পার্থক্য পু ঝিয় পুরুষ মহিলা মধ্যে সামাজিক পার্থক্যকে আমি সামাজিক এবং সাংস্কৃতিক পার্থক্য আমি কোয়াইপার জেন্ডার ওকে আন্ড নেট দেখা আমি যদি শৈক্ষিক অধ্যক্ষ লুকায়িত পাঠ্যক্রম ভূমিকা দেখা আুকায়ত পাঠ্যক্রম সংজ্ঞা কার্য নির্ধারণ করি দেখুন পাঠ্যক্রম ব্যাপক রূপে বিদ্যালয় আনুষ্ঠানিকভাবে পাঠ পড়া সমস্ত অত্যাবশ্যকীয় এবং উপযুক্ত জ্ঞান অটে এবং লুকায়ত পাঠ্যক্রম কখন না কতক নির্দিষ্ট দৃষ্টিকোণ যা এক বিদ্যালয় ব্যবস্থা অনআনুষ্ঠানিক ভাবে পড়া যায় এবং এহা দৃষ্টিভঙ্গি এবং মনোবৃত্তি অন্তর্ভুক্ত কে যা বিদ্যালয় শিক্ষা প্রক্রিয়ায় শিক্ষার্থী মানে অজানতার গ্রহণ করতে লুকাইত পাঠ্যক্রমের লিঙ্গগত আবশ্যকতা কিপর পরিচালিত হে এটা আপনার দেখুন লিংগ আধাৰ শ্ৰেণীগৃহ বিদ্যালয় ভিতৰত ভৌতিক স্থানে বিভাজন চহনা পৰিচালনাগত ব্যৱস্থা কৰা যায়ক বালিকা মানুহ বিভিন্ন দায়িত্ব অৰ্পণ কৰা যায় বিদ্যালয়ৰ বিধি প্ৰথা অনুসৰণ কৰা যায় লিংগ আধাৰ পুৰস্কাৰ দণ্ড ব্যৱস্থা বি দিয়া যায় বিভিন্ন কৌশল মাধ্যমৰে বালক বালিকা মানুহ শৃংখলিত কৰা শিক্ষক মানৰ অভ্যাস আদৰ্শ বৰ্গীকৰণ কৰা শিক্ষক আৰু শিক্ষাৰ্থীৰ পাৰস্পৰিক যি ক্ৰিয়া প্ৰক্ৰিয়া তাহে এখন বিদ্যালয়ত থকা ভৌতিক স্থান বিৰ্ধাৰণ কৰা এইবাৰ নেক্সট আচিব লিংগ সম্বেদনশীল বিদ্যালয় পাৰি অধ্যক্ষৰ ভূমিকা কণ ৰ বিদ্যালয় প্ৰশাসনিক কাৰ্য এটা সম্পাদনৰে লিংগৰ সমানতা প্ৰস্তুত হাৰ্য এটা লিংগ সম্বন্ধিত প্ৰসংগ উপৰি কৰ্মচাৰী শিক্ষক মানুহ সচেতন কৰিবৰ কাৰ্য অটে বিদ্যালয় বিষয় গুড়িকেৰে পিছত গোষ্ঠী সদস্য মান ব্যৱহাৰ ব্যৱহাৰ কাৰ্যৰে লিংগগত পৰিপকতা সমীক্ষামূলক ভাৱে পৰীক্ষা কৰিব তাৰ কাৰ্য অটে श्रेणीगृह शिक्षादान प्रक्रिय अधिक लिङ्ग संवेदनशीलता सहायता गरिए शिक्षक संवेदनशील भाषा व्यवहार व्यवहारप शिक्ष प्रस्तुत गरिए विद्यालय विभिन्न विभिन्न कार्य बालक बालिका बान भिन्न भिन्न दृष्टिभङ्गी जो रहेछ अंशग्रहण गरिन थाए आपसको आल सम्रहण गरिपारेक्सट देखि भाषा शिक्षादान माध्यमले लिङ्गत विचारको आमे समन्वित समन्वयित ଭାଷା ସମସ୍ତ ବିଷୟରେ ଆଚ୍ଛାଦିତ ଏବଂ ଜ୍ଞାନ ନିର୍ମାଣର ମୂଳ ଅଟେ ତେଣୁ ଭାଷା ଉଭୟ ଲିଙ୍ଗ ନିରପେକ୍ଷ ଓ ଲିଙ୍ଗ ଅନ୍ତର୍ନିବେଶୀ ହେବା ଉଚିତ ଓକେ ତ ନେକ୍ସଟ ଆମେ ଦେଖିବା ଭାଷା ବିଭିନ୍ନ ପ୍ରକ୍ରିୟା ବ୍ୟବହାର କରିବା ଦ୍ୱାରା ସର୍ତ୍ତ ପରିସ୍ଥିତି ସମୂହକୁ ପରିବର୍ତ୍ତନ କରିପାରେ ଭାଷାକୁ ଯତ୍ନର ସହିତ ବିଶ୍ଳେଷଣ କଲେ ଶବ୍ଦ ଓ ଅତିରିକ୍ତ ଅଭିବ୍ୟକ୍ତି ଭଳି ଅନେକ ଉପାଦାନ ଗୁଡ଼ିକ ଲିଙ୍ଗଭେଦକୁ ଚିରସ୍ଥାୟୀ କରୁଥିବା ଜଣାପଡ଼େ ଏବଂ ସାମାଜିକ ବିଜ୍ଞାନ ଭାଷା କଲା ବର୍ତ୍ତମାନ ସାମାଜିକ ବିଜ୍ଞାନ ଆସିଲା ସାମାଜିକ ବିଜ୍ଞାନ ଶିକ୍ଷା ମାଧ୍ୟମରେ ଲିଙ୍ଗଗତ ବିଚାରକୁ ସମନ୍ୱିତ କିଭଳି ଆମେ କରିପାରିବା ଦେଖନ୍ତୁ ଏଠି ରହିଛି ଆପଣଙ୍କର ସାମାଜିକ ବିଜ୍ଞାନ ବ୍ୟକ୍ତିଗତ ସମଷ୍ଟିଗତ ମାନବୀୟ ବ୍ୟବହାରକୁ ଅନ୍ବେଷଣ କରିବା ଚେଷ୍ଟା କରେ ଯାହା ପରିବାର ଗୋଷ୍ଠୀ ସଂସ୍କୃତି ଅନୁଷ୍ଠାନ ସମାଜ ରହିଛି ଧାରଣା ନୀତି ଏସବୁ ମୂଲ୍ୟବୋଧକୁ ପ୍ରଭାବିତ କରେ ସେ ସାମାଜିକ ବିଜ୍ଞାନର ପ୍ରାଥମିକ ଲକ୍ଷ୍ୟ କ'ଣ ଅଟେ লিঙ্গ ধর্ম অঞ্চল শ্রেণী ও বাধকতা আধারে ভিন্নতা স্বীকার করি সম্মান দেওয়া এবং সমস্ত ব্যক্তিবিশেষ সান দৃষ্টি দেখা এ সামাজিক বিজ্ঞান লক্ষ্য অটে এবং গণতা এক্ষত্রবাদ ক্ষমতা শাসন নীতি বর্গ উপজাতি লিঙ্গ পুরুষ প্রধানতা পারম্পরিকতা পক্ষপাতা ভিত প্রসঙ্গ বিচার বিমর্শ করে থাকে ଏବଂ ସାମାଜିକ ରାଜନୈତିକ ଅର୍ଥନୈତିକ ଅନୁଷ୍ଠାନ ଏବଂ ଅସମାନତାର ବିଭିନ୍ନ ଦିଗ ଯାହା ମହିଳାମାନଙ୍କ ସ୍ଥିତିକୁ ପ୍ରଭାବିତ କରେ ସେଗୁଡ଼ିକ ନିଶ୍ଚିନ୍ତ ଭାବରେ ନିର୍ଣ୍ଣୟ ନିର୍ଣ୍ଣାୟତ୍ମକ ନିର୍ଣ୍ଣାୟକ ପରୀକ୍ଷା କରାଯାଇଥାଏ ତା ଉପରେ ପାଇଥିବା ଧାରଣା ଅନୁଷ୍ଠାନ ପ୍ରଥା ଗୁଡ଼ିକର କିଭଳି ପରୀକ୍ଷା କରିବା ପ୍ରଶ୍ନ କରିବା সামাজিক বিজ্ঞানৰ এক গুৰুত্বপূৰ্ণ দিগ হেঁ প্ৰাসিক উপযুক্ত আঞ্চলিক বিষয়গুড়ি শিক্ষণ প্ৰক্ৰিয়াৰে সমনিত কৰিব যা দ্বাৰা উত্তম ভাৱে এই পৰিচালন হৈ পাৰিব সমাজ প্ৰস্তুত মানে পক্ষপাত বিষয়ে প্ৰশ্ন কৰিব বিজ্ঞান আধায় অধ্যয় এক গুৰুত্বপূৰ্ণ দিগ অটে তকে তো দেখোন লক্ষ্মী লাক্ৰা আমি গোটেই আনচৰ কৰিলে ইয়াৰ যি ৰ কুইজৰে উত্তৰ ৰেলপথৰ প্ৰথম আপোনাৰ ইঞ্জিন ড্ৰাইভৰ যাড়খণ্ড অটে আৰু বেগম ৰকেয়া হ'ব জনে খ্যতা শিক্ষাবিত যিয়েকি পাটনা কলিকতাৰে মুছলমান বাৰিকা মানে বিদ্যালয় আৰম্ভ কৰিলে অকে তো নেক্সট আমি দেখিব আদি নাইটিন ফাইভ ৰে উৈশ পাঁচ মচাৰে আপোনাৰ আছিলে আপোনাৰ কোন সুলতান ষ্ট্ৰিম নামক উল্লেখনীয় গল্প লিখিছিলে অ'কে ଓଡ଼ିଶାର ସୁନ୍ଦରଗଡ଼ ଜିଲ୍ଲାରେ ଜନଜାତି ମହିଳାମାନେ ଜୈବିକ କୃଷି ମାଧ୍ୟମରେ ଏକ ଉନ୍ନତ ଜୈବିକ ଖାଦ୍ୟ ସୁରକ୍ଷା ହାସଲ କରିବା ନିମିତ୍ତ ସୁରକ୍ଷିତ ଓ ପୁଷ୍ଟିକର ଖାଦ୍ୟ ଉତ୍ପାଦନ କରିବାକୁ ପସନ୍ଦ କରିଛନ୍ତି ଏବଂ ନେକ୍ସଟ ଆମେ ଆସିବା ଭାଷା କଲା ସାମାଜିକ ଗଲାପାଠ ବର୍ତ୍ତମାନ ଗଣିତ ଗଣିତ ଶିକ୍ଷା ମାଧ୍ୟମରେ ଲିଙ୍ଗଗତ ବିଚାରକୁ କିଭଳି ସମନ୍ୱିତ କରିବା ଏବଂ ଗଣିତ ମାଧ୍ୟମରେ ଆଲୋକପାତ କରିବା ଏବଂ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଯେ ଘରେ କରାଯାଉଥିବା ସମାନ ଭାବରେ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଉତ୍ପାଦନଶୀଳ ଓ ପରିବାର ସମସ୍ତ সদস্য মানৰ দ্বাৰা বিনিময় হ'ব থকা দায়িত্ব ৰূপে প্ৰতিফলিত হোৱা উচিত বিজ্ঞান শিক্ষাদানমেৰে লিংগগত বিচাৰক সমনিত কি না বিজ্ঞান বিজ্ঞান যুক্তিযুক্ত চিন্তনৰ অন্তৰ্নিষ্ট কৰা যা জাতি শ্ৰেণী লিংগ ধৰ্ম আধাৰিত পক্ষিগুড়িক কমাইবাৰে কমাইবাৰে সাহায্য যোৱা মানে কমাইবাৰে সাহায্য কৰে ত বিজ্ঞান মাধ্যমেৰে ৰিক্ষাৰ্থী মানুহ শিক্ষা দিয়া পাৰিব যে বিচে শাৰীৰিক গুণ পাৰ্থক্য উচ্চ নীচক প্ৰতিফলিত কৰে নাই পৰিৱেশ সংৰক্ষণ সীৱন উপৰি ইয়াৰ প্ৰভাৱ সম্পৰ্কে মহিলা উপেৰে আলোকপাত কৰিব উচিত তাৰপিছত কাজসমূহ মাধ্যমে লিংগগত বিচাৰীক্ষা কি আমি কৰিব আপোনাৰ দেখোন লিংগ যেণ্ডৰ হৈছিল তাৰ তৃতিয় লিংগ কণ শিক্ষা সমন্নিত প্ৰক্ৰিয়াৰে লিংগক সমন্বিত কৰিব তো আমি দেখিব বিদ্যালয়ৰ লিংগগত দিগসমূহ কণ ৰক্ষী ভূমিকা দেন আপোনাৰ শিক্ষক ভূমিকা তাৰিখে আপোনাৰ শিক্ষক ভূমিকা পৰে আপোনাৰ শিক্ষাৰ্থী ভূমিকা পৰে অধ্যক্ষ ভূমিকা ৰ আপোনাৰ লুকায়িত প্ৰত্যাৰ ভূমিকা ৰচি এই চব ৰ অকে ত' নেক্সট ৰজি আপোনালোকৰ আপোনাৰ বিভিন্ন বিষয়ৰে পৰচালনাৰে লিংগগত বিচাৰসমূহ মানে ৰণ ভাষা সামাজিক বিজ্ঞান গণত যা আমি পঢ়িকি বৰ্তমান আছিলে তো এই আজিৰ সম্পূৰ্ণ নিউজ মডুল ফ'ৰ যা আপোনালোকৰ নোটছ